এতে তিনি বছরীয়া কণমানী আৰু এটা ভাইৰেল ভিডিঅ'। শিশুটিৰ নাম শ্ৰী যাদৱ। ছ'চিয়েল মিডিয়াত ভাইৰেল শিশুটিৰ এটি বিশেষ ভিডিঅ'। পিতা পুত্ৰৰ এক হৃদয় পৰখা যুগলবন্দী। শাস্ত্ৰীয় সংগীতৰ প্ৰতি শিশুটিৰ দখল দেখি হয়তো আপুনিও আচৰিত হৈ উঠিছে। এই বিশেষ ভিডিঅ'টো ব্যাপক হাৰত ভাইৰেল হৈ পৰিছে ছ'চিয়েল মিডিয়াত। লাইক কমেণ্ট শ্বেয়াৰেৰে উপচাই পেলাইছে এই বিশেষ ভিডিঅ'টো। আনকি ছ'চিয়েল মিডিয়াত শ্ৰীৰ ভিডিঅ'টো শ্বেয়াৰ কৰিছে বিগ বি অমিতাভ বচ্চনেও। গুজৰাটৰ চুৰাটৰ বাসিন্দা তানাজী যাদৱৰ পুত্ৰ শ্ৰীয়ে আজিলৈ টিভিত কোনো ধৰণৰ অনুষ্ঠানটো বাদে কাৰ্টুনো চোৱা নাই। কেৱল পিতৃৰ সৈতে সংগীত সাধনাত ব্ৰতী হৈ থাকে এই কণমানী শিশুটি। সংগীত চৰ্চাৰ সময়ত পিতৃ তানাজীক এনেদৰে ৰবলৈ কৈ দিয়ে শ্ৰীয়ে। পুনৰ চাওক যেন খাইলাক শাস্ত্ৰীয় সংগীতৰ উস্তাদ এওঁ। শাস্ত্ৰীয় সংগীতৰ কণমানী উস্তাদ শ্ৰী যাদৱে খলখনি সৃষ্টি কৰিছে সৰ্বত্ৰে। সংগীত নৃত্য সুকুমাৰ কলাৰ সাধনাৰ থল ভাৰতবৰ্ষ। ভৰি আছে এনে বহু মণি মুকুতা, সেই সকলোবোৰেই পাওক কৰ্মৰ স্বীকৃতি। শ্ৰী যাদৱৰ সাধনাই লাভ কৰক এক নতুন দিগন্তৰ গতি। নিউজ ডেস্ক ৰিপৰ্ট, ই নিউজ এনি।